হলগুড়ি নবোদয় সংঘত ৰাভা দিৱস উদযাপনৰ আখৰা চলি আছে। গীতে মাতে জীপাল হৈ আছে সংঘ। হ'ব, ভাল হৈছে, ভাল হৈছে, এইটো নাচ বৰ ভাল হৈছে। বহ বহ, এই অসমীয়া শব্দটো বাৰু অলপ মিঠানে, তহঁতি পিছে কথাবোৰ জাননে নাই? অসম বুলি, অসমীয়া বুলি আগতে একোৱেই নাছিল, এইবোৰ আছিল জনহীন ঠাই। প্ৰথমে কাৰ্বিসকল আহিল, তাৰপিছত বড়োসকল, তারপিছতহে কোচ, কলিতা, আহোম, মিচিং, এনেকৈ এই বাকী জাতিবোৰ আহিল। এনেকৈ সকলো মিলি অসমীয়া জাতিটো হ'লগৈ। আকৌ ভাষাটো, এই জাতিবোৰৰ গাইগুটীয়া ভাষাৰ পৰাই কাৰোবাৰ শব্দ, কাৰোবাৰ ব্যাকৰণ আৰু কাৰোবাৰ ঠাঁচ টানি আনি একগোট কৰিহে অসমীয়া ভাষাটো। এইবোৰ কথা ৰাভাই বিভিন্ন লেখনিত বিশদভাৱে লিখি থৈ গৈছে। আপোনাৰ মুখত ৰাভাৰ কথাবোৰ ইমান ভাল লাগে। অঁ পাই, কণঘোৰাৰ কথাবোৰত জীৱন্ত ৰাভাক বিচাৰি পোৱা যেন লাগে। 31 জানুৱাৰী 1909 চন ঢাকাৰ সেনা চাউনীত জন্ম হোৱা ৰাভা তেজপুৰত লৰালি। মেট্ৰিকত দৰং জিলাৰ ভিতৰত প্ৰথম হৈ কুইন এম্প্ৰেছ বঁটা পোৱা ৰাভা। তাৰপিছত কলিকতাৰ ছেণ্ট পল কলেজ, ৰিপন কলেজৰ দুৰ্দান্ত ৰাভা। ফুটবল, সংগীত, নৃত্য, চিত্ৰৰে সমৃদ্ধ ৰাভা। কোৱাচোন খুৰা, তোমাৰ মুখত ৰাভাৰ কাহিনীবোৰ ইমান জীৱন্ত লাগে কিয়? ৰাভাক মই অন্তৰত লৈ ফুৰিছো। অন্তৰৰ পৰা ওলোৱা কথাবোৰ এনেও ভাল লগা হয়। বাৰু বাৰু, এতিয়া তহঁতি একেলগে নাচিব লগা গীতটো ধৰচোন। আই কোন ধৰ আকৌ মোহন।
দেখিছনে বাৰু গীত নৃত্যৰ কি দুৰ্জয় ছন্দ। ৰাভাৰ কামৰূপী তাণ্ডৱ নৃত্যত সৃষ্টি আৰু ধ্বংসৰ যুগল চিত্ৰ সমগ্ৰ ভাৰতে ৰ লাগি চাইছিল। পাভলোভা বেলেৰিনাৰ দীক্ষা, ৰাভাৰ একলব্য শিক্ষা, উদয় শংকৰ ৰাধাকৃষ্ণনৰ প্ৰশংসা ভাবিলে আজিও ৰোমাঞ্চিত হৈ উঠো। সৰু বৰ কিমান ভাষাত যে ৰাভাই গান গাব পাৰিছিল, কথা ক'ব পাৰিছিল, সেইকাৰণেতো তেওঁক কলাগুৰু বোলা হয় ন খুৰা? কিন্তু সেইটো তেওঁৰ আধৰুৱা চিনাকিহে আছিল। মানে খুৰা, তেওঁ আছিল এজন অসামান্য বিপ্লৱী। দৰিদ্ৰ জনতাৰ ওপৰত হোৱা শোষণৰ বিৰুদ্ধে তেওঁ চলাইছিল বিৰামহীন যুদ্ধ। সেই কথাখিনি কওকচোন খুৰা। তেতিয়াহ'লে তহঁতি বহিল বহিল দেই। ৰাভা তেতিয়া কোচবিহাৰৰ ভিক্টৰিয়া কলেজত দেশজুৰি স্বাধীনতাৰ সংগ্ৰাম, লোন আইন ভংগ কৰাৰ বাবে ইংৰাজে বাপুজীক জেলত ভৰাল, চাৰিওফালে প্ৰতিবাদ হ'ল। ৰাভাই কি কৰিলে জানো? ৰাতি মনে মনে গৈ কেইবাটাও ৰাজভৱনত তিৰংগা উৰুৱাই দিলে। তাৰপিছত বগা বঙালে বৰ লাজ পালে। ৰাভাক বিচাৰি খদম দম লাগিল। সুবিধা বুজি ৰাভা পলাই আহি তেজপুৰ পালে। তাৰপিছত তেজপুৰতো একেই ছাত্ৰ আন্দোলনৰ নেতৃত্ব, উদ্দত্ত ভাষণ, সমদল, তাৰপিছত পুলিচৰ লাঠি চালনা। পুলিচে গুলি চলাবও খুজিছিল। ৰাভাই বুকু পাতি দিলে, থলুৱা গুলি, আমাক গোলামী নালাগে, মুক্তি লাগে। সিপাহী পিছুৱাই যাবলৈ বাধ্য। আকৌ কোচবিহাৰ, আকৌ অঘটন। এইবাৰ ৰাভাই ৰাজভৱনৰ সন্মুখতে লিখি দিলে, ৰাজ্যে আছে দুইটি পাঠা, একটি কালো একটি সাদা, ৰাজ্যৰ যদি মংগল চাও দুইটি পাঠাক বলি দাও। হ'বলে আৰু কিটো আছে, ৰাভাক কলেজৰ পৰা বহিষ্কাৰ, পুলিচৰ বিচাৰ খোচাৰ, ৰাভাৰ পলায়ন। স্বাধীনতাৰ কামৰ মাজতো কিন্তু অসমীয়া সাহিত্য সংস্কৃতিৰ বৰঘৰ সজা কামো পূৰ্ণগতিত চলি থাকে। জ্যোতি ককাইদেউৰ অভিন্ন সহচৰ হৈ গীত চিনেমাৰ কষ্টসাধ্য কামবোৰ দিনে ৰাতিয়ে কৰি গ'ল। 1942 চন কোৱাপাতিৰ পৰাই চচৰাই বাপুক কাৰাগাৰলৈ নিলে। বাপুৱে ক'লে, এইখন শেষ ৰণ কৰা, নহ'লে মৰা। টু অটাই সমগ্ৰ দেশৰ লগতে অসমো জ্বলি উঠিল। ইনকলাব জিন্দাবাদ। এই হেৰি নহয়, তহঁতক যে শিকাইছিলোঁ কনকলতা নাটকৰ দৃশ্যটো, কৰচোন কৰ এবাৰ, এবাৰ চাওঁ মই। ওলাই আহা ওলাই আহা সন্তান তুমি বিপ্লৱৰ, বিশ্ববিজয় নবজোৱান, বিশ্ববিজয় নবজোৱান, বিশ্ববিজয় নবজোৱান, বিশ্ববিজয় নবজোৱান। ঐ কনক, কনক ক'ত যা? সমদললৈ গ'লে কিন্তু তোৰ ঘৰত মাৰিব, মোমায়ে বন্দুক এটা লৈ বিচাৰি ফুৰিছে, বল ঘৰলৈ বল। মাৰিলেও মাৰিব, আই অসমীৰ বিপদৰ সময়ত কাপুৰুষৰ দৰে ঘৰত সোমাই আছে, দেখা নাই কেনেকৈ হিলদল ভাঙি মানুহ আহিছে,
মই জামি সমদললৈ মই জামি তেতিয়া হলে ময়ো যাম বিশ্ববিজয় নবজুবান বিশ্ববিজয় নবজুবান নাইস আজি গহপুর থানাত কনক লতা বৰুৱা আৰু আগ্ৰাবাঢ়িব আমি গুলি যাবলৈ বাধ্য হ'ম গুলি কৰা তোমালোকৰ ৰঙা চকুলৈ ভয় নকৰোঁ তোমালোকে এজনী কনকক মাৰিবা হাজাৰজনী কনক ওলাই আহিব ৰাইজ আগবাঢ়ক বন্দে মাতৰম বন্দে মাতৰম ফায়াৰ কনক ঐ কনক তই মোক এৰি গুচি গ'লি ৰাইজ আগবাঢ়ক মুকুন্দ কাকতি আমি শেষ বারের বাবে কইছো আইন হাতত তুলি নলব থানার চৌহদত প্রবেশ নকরিব না আমি করিমে আজ গহপুর থানার কংগ্রেসের তিরঙ্গা নাচিবই লাগিব মুকুন্দ নিশান মোক দিয়া রাইজ রই নিদিব আগবাহ নিশান মই লৈছো বন্দে মাতরম বন্দে মাতরম ওই অবশেষত বহুতো বলিদানৰ অন্তত দেশ স্বাধীন হ'ল 1947 চনৰ 15 আগষ্ট দেশে স্বাধীনতা পালে নেহেৰুৱে তিৰংগা উৰালে গান্ধীয়ে অনশন কৰিলে আৰু ৰাভাই ক'লা পতাকা উৰালে ক'লা পতাকা কিয় গান্ধীয়েনো কিয় অনশন কৰিলে দেশ বিভাজনত গান্ধীয়ে বৰ দুখ পালে আৰু ৰাভাই ৰাভাই পালে নতুন সংগ্ৰামৰ সন্ধান ৰাভাই ক'লে দেশ স্বাধীন হ'ল কিন্তু দেশত মানুহ নোহোৱা হ'ল কেৱল হিন্দু মুছলমানহে ৰ'ল দেশ স্বাধীন হ'ল কিন্তু শ্ৰমিকৰ উন্নতি নহ'ল গৰীবৰ মুকুতি নহ'ল এই স্বাধীনতা ভুৱা কনকুৰা কথাবোৰচোন এতিয়াও একেই আছে ৰাভাৰ কথাবোৰ সদায় প্ৰাসংগিক হৈ থাকিব সমগ্ৰ অসম জুৰি ৰাভাই আৰম্ভ কৰিলে গণ আন্দোলন অদম্য অক্লান্ত পাহাৰ ভৈয়াম একাকাৰ কৰি সম্প্ৰীতিৰ বাণী লৈ ৰাভা ঘূৰিপুৰিৰ গাঁৱে গাঁৱে মানুহক অধিকাৰ আৰু ন্যায্যতাৰ শিক্ষা দিয়ে এখন হাতত ষ্টেনগান আৰু ডাচ কেপিটেল আনহাতে সাহিত্য সংস্কৃতিৰ বৰপেৰা লিখি গ'ল বহুতো মানুহ জগোৱা গান গাছো মোৰ লগত ৰাভাৰ সেই সংগ্ৰাম সঁচাৰ্থত সফল নহ'লেও খাৰ খোৱা অসমীয়া কিন্তু জীৱন্ত হ'ল পালে এক যাউতি যুগীয়া ৰাজনৈতিক সত্তা প্ৰতিবাদৰ শিক্ষা সকলো জাতি উপজাতিক একতাৰ অসমীয়া এনাজৰীৰে বান্ধিলে ৰাভাৰ ৰাষ্ট্ৰযন্ত্ৰৰ বিৰুদ্ধে কৰা এই কষ্টকৰ সংগ্ৰামে ৰাভাৰ শৰীৰ ধুনীয়া কৰি ৰোগসজ্জা দুৰাৰোগ্য কেঞ্চাৰ 1968 চনৰ 28 ডিচেম্বৰ বোম্বাইৰ টাটা কেঞ্চাৰ ইনষ্টিটিউট কিন্তু নিৰাময় নহ'ল ল'ৰালি তেজপুৰলৈ ঘূৰি আহিবলৈ মন মেলিলে বিচনাত মৃত্যুৰ ক্ষণ গণিও লিখি গ'ল গীত শেষত অসমবাসীক সেৱা জনাই লিখি
1969 চনৰ 19 জুন খবৰ লবলৈ অহা বন্ধু ফণী শৰ্মাক সুধিলে এই ভূপেন আহিব নেকি। তাক এবাৰ চাবলৈ বৰ মন আছিল। 20 জুন ৰাতি 2:05 ৰখিয়াৰ চকুত চিলমিল টোপনি, হঠাৎ এটা মৃদু আৰ্তনা ধৰ আইও। তাৰ পিছত সকলো শেষ। অসমীয়াৰ মহান সন্তান পঞ্চভূতত বিলীন হৈ গ'ল। খুৰা অকণমান বহকচোন, খুৰা খুৰা অকণমান বহকচোন। মোৰ যে আজিও চিঞৰি ক'বলৈ মন যায়, তুমি ঘূৰি আহা ৰাভা, তুমি ঘূৰি আহা। কৃষক শ্ৰমিকৰ চকুলো অহোৰাত্ৰি বৈ আছে, তুমি ঘূৰি আহা ৰাভা, তুমি ঘূৰি আহা। স্বাধীনতাৰ পোহৰ তেওঁলোকে আজিও পোৱা নাই, তেওঁলোকৰ পৃথিৱীত আজিও আওখিৰ অন্ধকাৰ ৰাতি, আজিও সুখৰ টেকেলি কাটি। আহ তহঁতিও মোৰ লগতে গা, আহ তহঁতিও মোৰ লগতে গা। বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি, তুমি হাৰে আছা হাৰে আছো আমি, হাৰো হাৰে আছে প্ৰীতি। ৰাগিনী কল্যাণ হয়।